নমস্কাৰ eKuhipathৰ আন এটি ভিডিঅ'লৈ মই আপোনালোক সবকে স্বাগতম জনাইছো আজি আমি 4 নৱেম্বৰৰ এটা বহুত গুৰুত্বপূৰ্ণ এডিটৰিয়েলৰ ওপৰত আলোচনা কৰিম এডিটৰিয়েলৰ টাইটেলটো হৈছে ডিলিং উইথ দ্য ডিলিউজ মানে আমাক ফ্লাডক কৈছে ঠিক আছে এতিয়া আমাৰ ফ্লাড যোনটো টপিক এই টপিকটো ডিজাস্টাৰ মেনেজমেন্ট জেএছ পেপাৰ 3 এটা বহুত ইম্পৰ্টেন্ট টপিক হয় আৰু ক্লিয়াৰলি আমাক মেনশনড আছে আমাৰ সিলেবাসত মেনশনড আছে যে disaster management with special emphasis on Assam এতিয়া অসমৰ ফ্লাড হৈ গল আৰ্থকুৱেক হৈ গল ৰিভাৰ ইৰোজন বা ডিফৰেষ্টেশ্যন বা অন্যান্য এনেকুৱা ধৰণৰ যিমানখিনি ইস্যুজ আমাৰ অসমত হৈ আছে তাৰ কাৰণে কিন্তু কাৰেন্ট বেসড ডাটা বা ডিসকাশনস আমি আমাৰ লগত ৰাখিবই লাগিব আদাৰৱাইজ আমি আউটডেটেড বস্তুবিলাক লিখিলে আমি মাৰ্কস ভালকে নাপাম এতিয়া ইন দিস আৰ্টিকল আমাক অথৰে কৈছে যে ফ্লাডৰ causes আৰু possible solutions ওপৰত আলোচনা কৰা আছে মই আপোনালোকক এটাই ৰিকুৱেষ্ট কৰিম যে ডিজাস্টাৰ মেনেজমেন্টৰ আন্ডাৰত যোনটো আমাৰ যোনটো ফ্লাডৰ যোনটো টপিক আপোনালোকৰ পিনৰ পৰাও কি কৰিব আপোনালোকে আজিয়ে টপিকটো পঢ়ি নিজৰ লগতে নোটটো প্ৰিপেয়াৰ কৰি থৈ দিব ঠিক আছে এতিয়া আমাৰ অথৰে কৈছে যে পেৰেনিয়েল ফ্লাড ইন আসাম পেৰেনিয়েল মানে কি হয় যেনেকৈ আমাৰ ৰিভাৰ ব্ৰহ্মপুত্ৰ কি হয় এখন পেৰেনিয়েল ৰিভাৰ হয় মানে থ্ৰুআউট দ্য ইয়াৰ তাতে পানী থাকে Same is the case with flood অসমত এনেকুৱা এটা disaster যোনটো disaster আমাৰ every year recurring এটা disaster every year আমি দেখা পাই আছো flood হয়তো আমি জন্ম হোৱাৰে পৰা every year আমি floodৰ কথা দেখা পাই আছো নিউজতো দেখা পাই আছো বা হয়তো even we are victims আমিও victims হ'ব পাৰো এতিয়া floodৰ কাৰণে issues and causes বহুতখিনি solutions আমাৰ যদি আগতে আমি পঢ়িছিলো হেখিনি no doubt they are important but আমি with time নতুন solutions evolve হৈ আছে আৰু হেখিনি আমাৰ পৰীক্ষা কাৰণে important এতিয়া in this editorial আমাৰ অথৰে কৈছে যে ইয়াৰ main causes কি হয় main two causes দুটা main causes কথা কৈছে প্ৰথম causes কথা কৈছে যে 1950 যোনটো আমাৰ এটা earthquake 1950 earthquake কথা যদি আপোনালোকৰ মা দেউতা বা ককা আইতাক যদি খুধে ককা আইতাই হয়তো ভালকে বিৱৰণ দিব পাৰিব এটা ভালকে আপোনালোক এনালাইসিস দিব পাৰিব যে এক্সপেৰিয়েন্স খুদিব যদি আপোনালোকৰ আইতা বা ককা আছে কাৰণ মই মোৰ আইতা খুদিছিলো আৰু আইতাই কৈছিল যে during that time আইতা হতে কি কৰিছিল বিছনাৰ ওপৰতে বহি আছিল এসপ্তাহ ধৰি আৰ্থকুৱেকৰ প্ৰথম যোনটো আৰ্থকুৱেক 9.2 ম্যাগনিটিউড আছিল তাৰ পিছত ফ্ৰিকুৱেন্টলি আৰ্থকুৱেক আহি আছিল ফৰ 1 উইক আৰু that was the biggest earthquake in Assam আৰু হেতু কাৰণে কৈছে the great যোনটো earthquake in Assam ইয়াৰ কাৰণে আমাৰ অসমৰ জিওগ্ৰাফি অসমৰ টপোগ্ৰাফিত কিন্তু বহুত চেঞ্জেস আহিলে কেনেকুৱা ধৰণৰ টেকনলজিক্যাল চেঞ্জেস আহিলে তাৰ কাৰণে এটা ইমেজৰ জৰিয়তে আমি বুজিম ইয়াতে এটা পিকচাৰ দেখা পাইছে যে এটো ফোকাস হয় আৰু এটো এপিসেন্টাৰ ঠিক আছে এপিসেন্টাৰ ইয়াতে এই ব্লকটো আপোনালোকে দেখা পাইছে নে ওপৰলৈ উঠি গৈছে এটোৱে হৈছিল আমাৰ কি 1950 ৰ যোনটো আৰ্থকুৱেক এটোৱে সেম ঘটনা হৈছিল কি হৈছিল আমাৰ সাপোজ এই দুটা ব্লক এই ব্লকটো এটা ব্লক ওপৰলৈ উঠি গৈছিল মানে আৰু কোন ভালকে বুজিবলৈ চেষ্টা কৰো যে সাপোজ আগতে পানী কি হৈ আছিল পানী জমা হ'বলে ইমান এটা স্পেস পাইছিল সাপোজ দিস ইজ দ্য ব্ৰেথ এটো ৰিভাৰ বেচিন আৰু পানী জমা হৈ আছিল ইয়াতে 1950 যোনটো আৰ্থকুৱেক এতিয়া ব্লকটো ওপৰলৈ উঠি যোৱাৰ কাৰণে কি হৈ গল এই পাৰ্টটো ওপৰলৈ উঠি গল আগতে যদি ইমানখিনি স্পেসত পানী জমা হৈ আছিল এতিয়া এই স্পেসটো কমি গুছি গল ঠিক আছে এতিয়া ইমানকন স্পেসৰ ভিতৰতে পানী ওয়াটাৰ ৰিটেনশন কৰিবলগীয়া হৈছে বাকি পানীখিনি কলৈ যাব obviously ফ্লো হৈ গুছি যাব right হেতুৱে one of the major cause আমাক অথৰে কৈছে সেকেন্ড কজৰ কথা কৈছে যে ড্যামস ঠিক আছে ড্যামস আমাৰ যেতিয়া ভুটান আৰু অৰুণাচল প্ৰদেশৰ পৰা যেতিয়া পানী ৰিলিজ কৰি দিয়ে তেতিয়াও ফ্লাডৰ ৰিজনস this is one of the reasons এতিয়া ইয়াৰ স্ট্ৰেটেজিজ কিছুমানৰ কথা কৈছে যে আমি ন্যাশনাল এম্বাংকমেন্ট পলিসি কথা আমি ভবাৰ এতিয়া সময় আহি পৰিছে we have to take a more effective approach এম্বাংকমেন্ট মানে এনেকুৱা ধৰণৰ provisions আমি দেখা পাই আছো যাতে আমাৰ এই মাটিবোৰ খহি নাযাওক এনেকৈ কিছুমান এৰেঞ্জমেন্ট কৰা হয় so we have to make sure that এনেকুৱা যোনটো এৰেঞ্জমেন্টৰ প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াটো আমি ক্লাসিফিকেশনৰ এটা দৰকাৰ মানে যোনখিনি জায়গাত বেছি ইম্পৰ্টেন্ট বা যোনখিনিত কম ইম্পৰ্টেন্ট এনেকে আমি ক্লাসিফাই কৰি কামখিনি কৰি যাব লাগিব তেতিয়া কষ্ট এফেক্টিভও হ'ব আৰু আমাৰ কামখিনিও জলদি হৈ যাব ঠিক আছে এটো as per what the author has said তাৰ পিছতে আমাক কৈছে যে আমি কি কৰিব পাৰো যে ফ্লাড ৰেজিস্ট্যান্ট লাইভলিহুড মানে এতিয়া এটো ইফ এটো আপোনাৰ
ৱাটাৰ হায়াচিন্থ বুলি এটা পানীত এইটো আমি দেখা পাম আমি পুখুৰীবিলাকত বা নদীবিলাকত দেখা পাওঁ ইয়াতে কি হৈছে ফৰ দিছ এই প্লেনটোৰ কাৰণে কি হৈ যায় আমাৰ পানীখিনি কি হৈ যায় ষ্টেগনেণ্ট হৈ যায় মানে ৰখি যায় ৱাটাৰ ক্লগিং হৈ যায় মানে পানীখিনি যাব নোৱাৰে আমি কি কৰিব লাগিব এনেকুৱা ধৰণৰ যোনখিনি প্লেন্ট আছে সেইখিনি আমি উঘালি পেলাই আমি কি কৰিব পাৰোঁ আমি লাইভলিহুড এক্টিভিটিজ আগবঢ়াব পাৰোঁ ৱাটাৰ হায়াচিন্থৰ পৰা মানে বহুত ধুনীয়া ক্ৰাফ্ট মানুহবিলাকে বনাই মানুহবিলাকে কি কৰিব পাৰে কমাৰ্চিয়েলি চেল কৰিব পাৰে চ' উই হেভ টু মেক চিয়'ৰ ডেট যিমানখিনি আমাৰ ফ্লাড এফেক্টেড ৰিজনছ আছে তাৰ পৰা এটলিষ্ট ফ্ৰম দ্য লোকেল পিপলৰ হেল্পত আমি এই জেগাখিনি ক্লিয়াৰ কৰিব লাগিব আৰু বেম্বু প্লেণ্টেশ্যন কৰিব লাগিব বা ফৰেষ্ট্ৰি ইকনমিক ফৰেষ্ট্ৰি বা আমি কিছুমান এগ্ৰিকালচাৰ এণ্ড হৰ্টিকালচাৰেল এক্টিভিটিজ আমি ষ্টাৰ্ট কৰিব লাগিব চ' ডেট এইখিনিয়ে যাতে হেল্প কৰে মানুহবিলাকক টু ছাৰ্ভাইভ দ্য ফ্লাড প্ৰ'ন এৰিয়াজ ঠিক আছে চ' ফ্লাডক আমি কেনেকৈ এজ এ ৰিচ'ৰ্চ হিচাপে আমি ইউজ কৰিব পাৰিম তাৰ ওপৰতো আলোচনা কৰা আছে ইন দ্য কামিং শ্লাইডছ এতিয়া আৰু এটা কথা কোৱা আছে যে উই কেন অলছ' টেক এক্সাম্পলছ ফ্ৰম ইণ্টাৰনেশ্যনেল কাণ্ট্ৰিজ যেনেকৈ আমি ভিয়েটনামত কি হয় ভিয়েটনামতো ফ্লাড হয় ভিয়েটনামে কি কৰিছে আমাৰ যিমানখিনি ফ্লাড এফেক্টেড এৰিয়া আছে তাতে মেচিভ আমাৰ নাৰিকলৰ গছৰ কি কৰি দিছে ৱাটাৰ কোকোনাট ট্ৰিজবিলাক প্লান কৰি দিছে এণ্ড দে হেল্প ইন হোৱাট কণ্ট্ৰল ফ্লাড চ' এনেকৈ আমি এনেকুৱা ধৰণৰ ষ্ট্ৰেটেজিজ আমি বাহিৰা কাণ্ট্ৰিজ পৰাও আমি হেল্প ল'ব পাৰোঁ ইন হোৱাট কণ্ট্ৰলিং ফ্লাড চিটুৱেশ্যন ইন আছাম হিষ্ট্ৰীৰ কথা যদি কওঁ হিষ্টৰিকেলি আমাৰ ভগদত্ত আমাৰ ৰজাই কি কৰিছিলে ভগদত্তৰ কথা হয়তো আপোনালোকে এনচিয়েণ্ট হিষ্ট্ৰীত পঢ়িছে ঠিক আছে ভগদত্ত ৰজাই কি কৰিছিলে যে তেতিয়াও কি কৰিছিলে এখন ছাপ'জ ব্ৰহ্মপুত্ৰ ৰিভাৰৰ চেনেলছবিলাক নিজে নিজে ক্ৰিয়েট কৰি দিছিলে কেনেকৈ উইথ দ্য হেল্প অফ এলিফেণ্টছ মানে হাতী সহায়ত এনেকৈ চেনেলছবিলাক খান্দিছিলে ঠিক আছে এনেকৈ খান্দি ট্ৰিবিউটেৰিজবিলাক নিজে নিজে ক্ৰিয়েট কৰি দিছিলে এনেকৈ কৰিলে কি হয় আমাৰ ফ্লাড যোনখন মেইন ৰিভাৰ তাৰ পৰা এনেকৈ ষ্ট্ৰীমছবিলাক স্প্ৰেড কৰি দিছিলে ইয়াৰ কাৰণে কি হৈ যায় পানীখিনি ডিষ্ট্ৰিবিউট হৈ যায় ইন দ্য নেইবাৰিং এৰিয়াজ আৰু ফ্লাড নহয় ঠিক আছে চ' হিষ্টৰিকেল এক্সাম্পলছো আছে আমাৰ ৰজাৰ দিনীয়া ৰজা ভগদত্তই যদি হাতী লৈ এনেকুৱা এটা ডাঙৰ ইনিচিয়েটিভ ল'ব পাৰিছিল দেন ৱাই নট ইন আছাম আমি কিয় নোৱাৰিম আমিও পাৰিম বাট এটা প্ৰপাৰ ষ্ট্ৰেটেজি আমাক দৰকাৰ হ'ব ঠিক আছে এতিয়া আমি কি কৰিব পাৰোঁ যে আমাৰ যোনটো ফ্লাড উই কেন টেক ফ্লাড এজ এ পটেঞ্চিয়েল এটা ৰিচ'ৰ্চ হিচাপে আমি কেনেকৈ ইউজ কৰিব পাৰোঁ এতিয়া আমি ফ্লাড যিমানখিনি এফেক্টেড এৰিয়াত আছে তাতে আমি ৱাটাৰ স্পৰ্টছ এনেকুৱা ধৰণৰ এডভেঞ্চাৰাছ স্পৰ্টছৰ কথা আমি ভাবিব পাৰোঁ আমি টুৰিজিম ডেভেলপমেণ্টৰ কথা ভাবিব পাৰোঁ ঠিক আছে তাৰপিছতে আমি অবভিয়াছলি হাইড্ৰ' ইলেক্ট্ৰিক প্ৰজেক্টছ য'ৰ পৰা আমি কি কৰিব পাৰোঁ পানী ইলেক্ট্ৰিচিটি ডেভেলপ কৰিব পাৰোঁ বা ৱাটাৰ ৰিলেটেড যিমানখিনি আমাৰ প্ৰব্লেমছ আছে এতিয়া ইলেক্ট্ৰিচিটি লৈ পেলাই বা পানী লৈ পেলাই আমি উই কেন ডেভেলপ দেট উই কেন টেক আপ ৰিভাৰ প্ৰজেক্টছ এতিয়া আৰ্বানাইজেশ্যন ইজ আনাডাৰ ফেক্টৰ আৰ্বানাইজেশ্যন মানে কি হয় যে উইথ টাইম আমাৰ ৰুৰেল এৰিয়াজৰ পৰা মানুহবোৰ চিটিলৈ আমি যোৱা দেখা পাইছোঁ ঠিক আছে চিটিলৈ গুচি গৈছে আৰু চিটিলৈ যিমানখিনি মানুহ গুচি গৈছে ইয়াতেতো জেগা ক'ত পাব অবভিয়াছলি ফৰেষ্ট যিমানখিনি এৰিয়া আছে বা যিমানখিনি পথাৰ আছে সেইখিনি মানুহে বিকি পেলাই ঘৰ বনাইছে গছ কাটি ঘৰ বনাইছে চ' এতিয়া এনেকুৱা ধৰণৰ কাৰণেও আমাৰ ফ্লাড হোৱা দেখা যায় বিকজ এতিয়া পথাৰবিলাক যেতিয়া কি কৰি দিয়া হ'ল পথাৰবিলাক কনষ্ট্ৰাক্ট কৰি দিয়া হ'ল এজ বিল্ডিংছ এতিয়া পানীখিনি ক'লৈ যাব বা ক'ত জমা হ'ব ৰাইট চ' ৰেপিড আৰ্বানাইজেশ্যন আমি গুৱাহাটীৰ নিচিনা জেগাত আমি দেখা পাওঁ শিলচৰ যোৰহাট ডিব্ৰুগড় ইয়াতে পেডি ফিল্ডছবিলাকক কনভাৰ্ট কৰি দিয়া হ'ল হাই বিল্ডিংছ এণ্ড দেট ইজ আনাডাৰ ৰিজন ফৰ ফ্লাড চ' উই হেভ টু অলছ' চলিউশ্যনছ ফৰ গুৱাহাটী এই চলিউশ্যনটো অকল গুৱাহাটীৰ কাৰণেই নহয় বিকজ গুৱাহাটীত আমি এইবাৰ দেখা পাইছোঁ যে কিমান এটা ডাঙৰ ফ্লাডৰ চিটুৱেশ্যন আমি দেখা পাই আছোঁ তো ইয়াতে আমি কি কৰিব লাগিব যে আমাৰ ফ্লাড হৈছে আৰু আমি কি কৰি দিওঁ আমাৰ মিউনিচিপালিটিয়ে আপোনাৰ ঘৰৰ ওচৰত দেখা পাব যে মিউনিচিপালিটিয়ে যিমানখিনি আমাৰ কেনেলছ আছে নলা আছে সেইখিনি চফা কৰি পেলাই গুচি যায় তেওঁলোকৰ কাম তাতে শেষ চ' অকল চফা কৰি পেলাই গুচি গ'লে আমাৰ কামটো কৰিলে নহ'ব আমি এনেকুৱা ধৰণৰ ষ্ট্ৰেটেজিজ কিছুমান এডপ্ট কৰিব লাগিব এতিয়া ষ্ট্ৰম ৱাটাৰ চিৱেজ যোনটো ছিষ্টেম ইয়াতে কি কৰা হৈছে আপোনালোকে পিকচাৰটোত চাওক অথৰে কৈছে যে আমি এইটো টেকনিক ইউজ কৰিব পাৰোঁ য'ত নেকি ইয়াতে বৰষুণৰ পানী পৰিছে আৰু তলে ইয়াতে জমা হৈ পেলাই ইণ্টাৰকানেক্টেড এটা ছিষ্টেম আৰু জমা হৈ পেলাই আমাৰ ডিছচাৰ্জ হৈ গৈছে ঠিক আছে ওচৰৰ পুখুৰী বা নদীত পৰি গৈছে চ' এনেকুৱা ধৰণৰ ষ্ট্ৰেটেজি ইয়াতে কি লাগিব আমাৰ পইচা লাগিব ইয়াতে খৰচ বহুত হ'ব বাট
এনেকুৱা ধৰণৰ ষ্ট্ৰেটেজি যেতিয়ালৈকে আমি এডপ্ট নকৰোঁ তেতিয়ালৈকে কিন্তু আমাৰ ফ্লাডৰ যোনটো প্ৰব্লেম দিনে দিনে কমাতছে আমাৰ বেছিকৈ বাঢ়ি গুচি যাব যদি এনেকুৱা ধৰণৰ ষ্ট্ৰং মেজাৰ্ছ আমি নলওঁ দেন আমাৰ মাংকি মাউথ টেকনিক এটা বহুত টেকনিক থাইলেণ্ডে ইউজ কৰে আপোনালোকে গুগল কৰি চাব যে তেওঁলোকে কি কৰে যে যিমানখিনি পানী এক্সেছ পানীখিনি তেওঁলোকে কি কৰে টেম্পৰেৰী অকণমান সময়ৰ কাৰণে জমা কৰি থৈ দিয়ে বেলেগ এটা জেগাত ঠিক আছে বেলেগ এটা জেগাত জমা কৰি থৈ দিয়ে আৰু যেতিয়া পানী কমি যায় সেই জমা কৰা পানীখিনি আকৌ ৰিলিজ কৰি দিয়ে ত' দিছ ইজ আনাডাৰ ওৱান ইন'ভেটিভ এটা টেকনিক হয় চ' এইখিনি টেকনিকৰ কথা যদি আমি মেইনছৰ আনচাৰ ৰাইটিঙত লিখোঁ তেতিয়া আমাৰ আনচাৰ্ছত মাৰ্কছ দিবলৈ বাধ্য হৈ যাব আমাৰ এক্সামিনাৰ্ছ ৰাইট চ' এইখিনি ইয়াৰ যোনটো PDF এই PDFটো ক'ত কালেক্ট কৰিব পাৰিব মই ভিডিঅ'টোৰ লাষ্টত মই কৈ দিম তাৰ মাজতে এটা কথা জনাওঁ যে যদি আপোনালোকৰ কোনোবা এস্পাইৰেণ্ট বা আপুনি যদি ইণ্টাৰভিউ কাৰণে গৈ আছে দেন আমাৰ ইয়াতে ফ্ৰী ইনিচিয়েটিভ এটা লঞ্চ কৰা হৈছে য'ত নেকি আপোনালোকে আমাৰ ইয়াতে এটা মক ইণ্টাৰভিউ দি আমাৰ ইয়াতে প্ৰেক্টিছ কৰি চাব পাৰে মোৰ'ভাৰ আমাৰ ইয়াতে APSC ক্ৰেছ কৰ্চ লঞ্চ হ'ল ঠিক আছে লঞ্চ হ'ল যদি আপোনালোকে ইণ্টাৰেষ্টেড ইউ কেন জইন আৰু আমাৰ ইয়াতে eKuhipath ৰিচোৰ্চেছ ইয়াতে যাব পাৰে আৰু ইয়াতে আমাৰ ডেইলি MCQs আপোনালোকে প্ৰেক্টিছ কৰিব পাৰে ইয়াতে ডেইলি ঠিক আছে এইটো এটা ফ্ৰী ইনিচিয়েটিভ হয় ফৰ ইয়ৰ প্ৰিপেৰেশ্যন ফৰ ইয়ৰ আপকামিং প্ৰিলিমছ চ' এভৰি ডে ইউ কেন গিভ ওৱান মক টেষ্ট ঠিক আছে চ' কামিং বেক টু আৱাৰ টপিক যে এতিয়া হাউ টু ৰিভাইভ আৱাৰ গুৱাহাটীক মেইন ফ'কাছ কৰি পেলাই আলোচনা কৰা আছে যদিও গুৱাহাটীৰ কথা কোৱা আছে আমি অসমৰ এক্সাম্পল ল'ব পাৰোঁ ইয়াতে যিমানখিনি আমাৰ বিল আছে ৰিভাৰ আছে সেইখিনিক আমি কি কৰিব লাগিব চফা কৰি থ'ব লাগিব এতিয়া আমি দেখা পাই আছোঁ যে দীপৰ বিল এটা ৰামচাৰ ছাইট তাৰ অৱস্থা কিছুদিনৰ আগত কেনেকুৱা আছিলে বা এতিয়ানো কেনেকুৱা মানুহবিলাকে কি কৰে তাতে গাৰ্বেজ ডাম্প কৰে তাতে জাবৰ জোথৰ এইবিলাক পেলাই দিয়ে তাৰ ফলত কি হৈ যায় আমাৰ ৱাটাৰ ছিষ্টেম কি হৈ যায় ক্লগ হৈ যায় পানী জমা হৈ যায় আৰু লেতেৰা হৈ যায় আৰু বহুতখিনি প্ৰব্লেমছ আমি ইয়াতে দেখা পাওঁ দেন অকণমান কিছুমান আনাডাৰ মেজৰ যেনেকৈ ছ'লাৰ পাম্পছ নিচিনা ইনিচিয়েটিভ উই কেন টেক য'ত নেকি আমাৰ ছ'লাৰ পাম্পছ নিচিনা ইনিচিয়েটিভ ল'লে ইট উইল হেল্প আছ মেইনটেইন ৱাটাৰ ফ্ল' পানী এটা ফ্ল' যাতে কণ্টিনিউ হৈ থাকে সেইটো এনচিয়'ৰ কৰিব আৰু পানী ফ্ল' থাকিলে আমাৰ পানীখিনি জমা হৈ নাথাকিব এটা জেগাত তেতিয়া আমাৰ ফ্লাডৰ প্ৰব্লেমটো আমাৰ নাহিব আৰু মষ্টলি মস্কিউটো ব্ৰিডিং ডেংগু আমাৰ কিমান বাঢ়ি গৈছে অসমত ঠিক আছে তেতিয়া আমাৰ কোৱা হয় যে পানীখিনি এটা জেগাত যেতিয়া জমা হৈ থাকে তেতিয়া মস্কিউটোবিলাকে কি কৰে তাতে ডিম পাৰে চ' এনেকুৱা ধৰণৰ কণ্ডিশ্যন যাতে নাহক উই হেভ টু এনচিয়'ৰ ডেট পানীখিনি যাতে ফ্ৰী ফ্ল'য়িংভাৱে যাতে চলি থাকে ঠিক আছে এতিয়া তাৰপিছতে আমি আলোচনা কৰিব লাগিব এটা লাষ্ট কামিং টু দ্য এণ্ড পাৰ্ট অফ দ্য টপিক যে এটা ফ্ল'টিং মাৰ্কেট এতিয়া বেংককত আপোনালোকে গুগল কৰি চাব যে এখন হৈছে এখন ফ্ল'টিং মাৰ্কেট চ' আমিও কি কৰিব পাৰোঁ আমাৰ ফ্লাডক যিমানখিনি ফ্লাড এফেক্টেড এৰিয়াত আছে তাতে আমি এজ এ টুৰিষ্ট স্পট আমি ডেভেলপ কৰিব পাৰোঁ এখন ফ্ল'টিং মাৰ্কেট কনচেপ্টটো অলপ ইন'ভেটিভ হ'ব আৰু মানুহবিলাকে কি কৰিব ফ্ল'টিং মাৰ্কেট বুলিয়ে আহিব দিছ এক্সাম্পল উই কেন টেক ফ্ৰম বেংকক চ' টুৰিষ্ট স্পট এটাও হৈ গ'ল আৰু মানুহবিলাকৰ ইনকামো হৈ গ'ল বিকজ ফ্লাডৰ কাৰণে যিমানখিনি এফেক্টেড এৰিয়াছ মানুহবিলাকৰ ঘৰ বাৰী চব ধ্বংস হৈ যায় বহুতখিনি ইনফ্ৰাষ্ট্ৰাকচাৰ তেওঁলোকৰ লোকচান হয় চ' ইনষ্টেড অফ ডেট মানুহখিনি যাতে এটা ইনকামো হয় এনেকুৱা ধৰণৰ ইনিচিয়েটিভ আমি ল'ব পাৰোঁ এতিয়া আমাৰ বানপানী পেৰিছত নহয় নেকি পেৰিছতো বানপানী হয় তাৰপিছত নিউয়ৰ্কতো বানপানী হয় বাট উই হেভ টু অলছ' চি ডেট তেওঁলোকে কেনেকুৱা ধৰণৰ মেজাৰ্ছ লৈছে তেওঁলোকৰ ষ্ট্ৰেটেজিছবিলাক কেনেকুৱা বিকজ পেৰিছ নিউয়ৰ্ক বা বেংকক এনেকুৱা ধৰণৰ জেগাটোতো আমাতকৈও বেছি আৰ্বানাইজেশ্যনৰ প্ৰব্লেম আছে তাতে তেওঁলোকে কেনেকৈ ফ্লাডৰ মেনেজমেণ্ট কৰিছে চ' উই হেভ টু লাৰ্ণ এবাউট the management strategies from these countries ঠিক আছে from the cities এতিয়া এটা কনক্লুজন এইটো আপোনালোকে পঢ়ি ল'ব পাৰিব এই PDFটো ক'ত পাব আপোনালোকে PDFটো আমাৰ এই eKuhipathৰ যোনটো এই চেনেল আপোনালোকে স্কেন কৰি ল'ব আৰু PDFটো ইয়াতে আপলোড কৰি দিয়া যাব আৰু এটা কুৱেশ্যন আপোনালোকৰ কাৰণে এই কুৱেশ্যনটো আপোনালোকে এটেম্প কৰিব আৰু আমাক পঠিয়াব পাৰে ঠিক আছে আৰু যদি আপোনালোকে ছেশ্যনটো ভাল পাইছে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব উইথ loved ones এণ্ড এটা কমেণ্ট কৰি দিব এণ্ড দিছ উইল help us in creating more such contents and thank you for watching till the end.